দুটা সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি 15 আগষ্টত আলফা স্বাধীনে বোমা সংস্থাপন কৰা সন্দৰ্ভত নিয়াৰ তদন্ত নলবাৰীত সন্দেহজনক বোমা উদ্ধাৰ হোৱা স্থানত নিয়াৰ দল পুৰণি মেডিকেলৰ পৰিত্যক্ত এম্বুলেন্সত তন্ন তন্নকৈ পৰীক্ষা নিয়া পৰিত্যক্ত এম্বুলেন্সখনত উদ্ধাৰ হৈছিল দুটা সন্দেহজনক বোমা উচ্ছেদিত প্ৰতিবাদকাৰীক মহিলা আৰক্ষীৰ প্ৰচণ্ড স্বৰ শিলশাকুৰ উচ্ছেদিত প্ৰতিবাদত উত্তাল বিধানসভা চৌহদ পুনৰ সংস্থাপনৰ দাবীত সাব্যস্ত কৰে প্ৰতিবাদ প্ৰতিবাদৰ সময়তে আৰক্ষীৰ সৈতে হতাহতিটো লিপ্ত হ'ল একাংশ প্ৰতিবাদকাৰী নগাঁৱৰ পাথৰীত ভুল উন্থিত মানৱতা পথৰ কাষত জন্ম হোৱা নৱজাতকক এৰি পলায়নৰ অৱচেষ্টা মাতৃসহ দুগৰাকী লোকৰ স্থানীয় ৰাইজে আবদ্ধ কৰে দুয়োগৰাকী লোকক জীৱিত অৱস্থাত নৱজাতক আৰু মাতৃক প্ৰেৰণ কৰা হয় নগাঁও চিকিৎসা মহাবিদ্যালয় মহানগৰীত শিশু অপহৰণকাৰী গ্ৰেপ্তাৰ আৰক্ষীৰ মাতৃক ওলাৰ পৰা ফুচুলাই অপহৰণ কৰিছিল এটি 8 মহীয়া শিশু ধৃত অপহৰণকাৰী উত্তৰ প্ৰদেশৰ মিনি দাস ওৰফে মিনি ৰাজগড় 21 আগষ্টত অপহৃত শিশুটিকো উদ্ধাৰ কৰিছে আৰক্ষীয়ে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে ডিস্পুট নাট এজাহাৰ দাখিল বিৰোধী ঐক্য মঞ্চৰ মুখ্যমন্ত্ৰীয়ে সাম্প্ৰদায়িক ৰাজনীতি কৰাৰ অভিযোগত এজাহাৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এজাহাৰ দিবলৈ সদল বলে আহিল বিৰোধী নেতাসকল সিঙৰ বিধায়ক আমিনুল ইছলামৰ বিৰুদ্ধে ইটোৰ পিছত আনটো গোচৰ ধিং আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে হিমন্ত ফেন্স ক্লাব ধিং আঞ্চলিক ছাত্ৰ সন্থাৰ লগতে সাৰ্বজনীন শ্মশান শিৱ মন্দিৰ পৰিচালনা সমিতি আৰু ধিং আঞ্চলিক নাৰী সুৰক্ষা সমিতিয়ে ধিং কাণ্ডক লৈ বিতৰ্কিত মন্তব্য কৰিছিল AIDFৰ বিধায়কগৰাকীয়ে গোলাঘাটৰ ৰঙাজান চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি চাহ বাগিচাৰ মেনেজাৰক পহু খেদা দিলে প্ৰতিবাদকাৰী শ্ৰমিকে প্ৰাপ্য মজুৰি আদায়ৰ দাবীত 39 নং ৰাষ্ট্ৰীয় ঘাইপথত প্ৰতিবাদ সাব্যস্ত কৰে চাহ শ্ৰমিকসকলে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ মুখৰ ডুমডুমা স্থানীয় ৰাইজে হাতে হাতে প্লেকাৰ্ড লৈ সমদল বাহিৰ কৰি সাব্যস্ত কৰে প্ৰতিবাদ ডুমডুমা ৰাজহুৱা ফিল্ডৰ পৰা ডুমডুমা বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয়লৈকে বাহিৰ কৰে বিশাল প্ৰতিবাদী সমদল নাজিৰাত শক্তি বিভাগৰ বিৰুদ্ধে আছো প্ৰতিবাদ অনিয়মীয় বিদ্যুৎ যোগান স্মাৰ্ট মিটাৰৰ সমস্যা সমাধানৰ দাবীত নাজিৰাৰ গড়গাঁও বিদ্যুৎ বিভাগৰ কাৰ্যালয় ঘেৰাও কৰে আছো কৰ্মী গহপুৰত স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীত বুধবাৰে গহপুৰ কংগ্ৰেছে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে প্ৰতিবাদকাৰীসকলে প্ৰতিবাদী শ্লোগানেৰে উত্তাল কৰি তোলে গহপুৰৰ শক্তি বিভাগৰ কাৰ্যালয় বকো স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে কংগ্ৰেছৰ প্ৰতিবাদ বকো ছয়গাঁও সমষ্টিৰ বকো ব্লক কংগ্ৰেছে বকো বিদ্যুৎ সংমণ্ডল কাৰ্যালয়ৰ সন্মুখত স্মাৰ্ট মিটাৰৰ বিৰোধিতা কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে ৰঙিয়া ব্লক কংগ্ৰেছৰ উদ্যোগত বুধবাৰে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি ৰাজপথত নামিল কংগ্ৰেছ দলৰ কৰ্মীসকল প্ৰতিবাদকাৰীসকলে ৰঙিয়াৰ ৰাজীৱ ভৱনৰ পৰা নগৰৰ মাজেৰে ৰঙিয়াৰ 1 নং বিদ্যুৎ উপসংমণ্ডল কাৰ্যালয়লৈ সমদল কৰে মঙলদৈ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে কংগ্ৰেছৰ প্ৰতিবাদ মঙলদৈ ৰাজীৱ ভৱনৰ পৰা আৰম্ভ কৰা প্ৰতিবাদী সমদল মঙলদৈ চহৰৰ হৈ মঙলদৈ এ পি ডি চি এল কাৰ্যালয়ত সাব্যস্ত কৰে শতাধিক কংগ্ৰেছ কৰ্মীয়ে উত্তাল কৰি তোলে মঙলদৈৰ আকাশ বতাহ হাইলাকান্দিত কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ হাইলাকান্দি জিলা কংগ্ৰেছে ঘেৰাও কৰিলে অসম বিদ্যুৎ বিতৰণ কোম্পানীৰ কাৰ্যালয় স্মাৰ্ট মিটাৰ কাণ্ডৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে প্ৰতিবাদকাৰী কংগ্ৰেছে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে শিলচৰত কংগ্ৰেছৰ প্ৰতিবাদ প্ৰেমতলা এ পি ডি চি এলৰ কাৰ্যালয় চৌহদত উত্তাল প্ৰতিবাদ আৰক্ষীয়ে প্ৰতিবাদকাৰীক আটক কৰি পাছত মুকলি কৰি দিয়ে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে পশ্চিম নলবাৰীৰ চামতাত কংগ্ৰেছৰ প্ৰতিবাদ প্ৰতিবাদ সাব্যস্ত কৰি চামতাস্থিত বৈদ্যুতিক উপসংমণ্ডলৰ প্ৰবন্ধকক স্মাৰক পত্ৰ প্ৰদান কৰে কংগ্ৰেছে বৰ্ধিত বিদ্যুৎ মাচুলৰ বিৰোধিতা কৰে কংগ্ৰেছে কোকৰাঝাৰ চহৰস্থিত এ পি ডি চি এলৰ মহকুমা কাৰ্যালয়ৰ প্ৰৱেশ দুৱাৰত কংগ্ৰেছৰ প্ৰতিবাদ স্মাৰ্ট মিটাৰ কোনোপধ্যে মানি লোৱা নহ'ব বুলি হুংকাৰ প্ৰদান কৰি চৰকাৰ বিৰোধী নানা ধৰণৰ শ্লোগান দি প্ৰতিবাদথলী উদ্দাল কৰি তোলে প্ৰতিবাদকাৰীয়ে স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত কংগ্ৰেছৰ প্ৰতিবাদী কাৰ্যসূচীত মহানগৰীৰ 6 মাইলৰ এ এছ চি বি কাৰ্যালয়ৰ সন্মুখত কংগ্ৰেছে সাব্যস্ত কৰিলে প্ৰতিবাদ মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰৰ নেতৃত্বত ওলাই আহিল কেইবা শতাধিক কংগ্ৰেছ কৰ্মী স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে শিৱসাগৰত কংগ্ৰেছৰ প্ৰতিবাদ শিৱসাগৰৰ এ পি ডি চি এলৰ কাৰ্যালয় ঘেৰাও কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে জিলা কংগ্ৰেছে শক্তিমন্ত্ৰী নন্দিতা গাৰ্লোচাৰো পদত্যাগ দাবী কৰে প্ৰতিবাদকাৰী কংগ্ৰেছ নেতা কৰ্মীসকলে মাজুলীত অব্যাহত আছে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ মাজুলী জিলা কংগ্ৰেছ কমিটিৰ উদ্যোগত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ মাজুলী জিলা বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয় ঘেৰাও কৰি প্ৰতিবাদ মাজুলী জিলা কংগ্ৰেছৰ ধেমাজি জিলা কংগ্ৰেছ কমিটিয়ে এ পি ডি চি এলৰ কাৰ্যালয়ৰ সন্মুখত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে শ শ পুৰুষ মহিলা প্ৰতিবাদকাৰীয়ে ৰাজপথেৰে সমদল কৰি আহি বিদ্যুৎ বিভাগৰ সন্মুখত ধৰ্ণা দিয়ে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে হাজোৰ তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী হাজোৰ নতুন বজাৰৰ পৰা শক্তি বিভাগৰ কাৰ্যালয়লৈ সমদল কৰি আহি প্ৰতিবাদ সাব্যস্ত কৰে কংগ্ৰেছ কৰ্মীসকলে হাজো আৰু শুৱালকুছিত ব্লক কংগ্ৰেছৰ উদ্যোগত এই প্ৰতিবাদ
গোসাইগাঁও কংগ্রেসের উদ্যোগত স্মার্ট মিটারের বিরুদ্ধে উত্তাল প্রতিবাদ কংগ্রেস প্রতিবাদকারী ঘেরাও করলে গোসাইগাঁও বিদ্যুৎ উপসংমন্ডল কার্যালয় শীঘ্রে স্মার্ট মিটার প্রত্যাহারের দাবি সাব্যস্ত করা হয় প্রতিবাদ নগৰ মৎস্য ব্যৱসায়ী সন্থাৰ সম্পাদক জহিৰুল ইছলাম আটক হৈছে নগৰ জুৰিয়াৰ দগাৰ পৰা আটক কৰা হৈছে জহিৰুল ইছলাম উজনি অসমলৈ নগৰ পৰা মাছৰ ৰপ্তানি সাময়িকভাৱে বন্ধ ঘোষণা কৰিছিল জহিৰুল ইছলাম সৰুপথাৰ সাপ্তাহিক বজাৰত উভয় নদী নগৰ মাছ অসম নাগালেণ্ড সীমান্তৰ খটখটি হৈ সৰুপথাৰ সাপ্তাহিক বজাৰত প্ৰৱেশ নগৰ পৰা মাছ কঢ়িওৱা বাহনত বজাৰত নাগালেণ্ড মাছ বুলি বিক্ৰী হৈছে নগৰ মাছ মাছৰ বজাৰ দখলৰ বাবে সাজু মঙলদৈৰ খিলঞ্জীয়া যুৱকসকল প্ৰয়োজনত উজনি নামনিৰ সকলো বজাৰলৈ মাছ ৰপ্তানি কৰিবলৈ সাজু মঙলদৈৰ মীন পালকসকল মীন পালনৰ জৰিয়তে স্বাৱলম্বী হৈছে মঙলদৈৰ শতাধিক যুৱক নিয়াখেৰা অভিযানক লৈ প্ৰতিক্ৰিয়া উলেমে কাউন্সিল অসমৰ শান্তিৰ স্বাৰ্থত সকলোকে উচতনিমূলক মন্তব্যৰ পৰা বিৰত থকাৰ আহ্বান উলেমা কাউন্সিলৰ নগাঁও মৎস্য ব্যৱসায়ীৰ সিদ্ধান্তকো সমালোচনা কাজিৰঙাৰ মিয়া খেদা অভিযানৰ প্ৰভাৱ মিয়া সম্প্ৰদায়ৰ লোকক কামত নিয়োগ নকৰিবলৈ সকিয়নি আটাচুৰ বিভিন্ন নিৰ্মাণ কাৰ্যত কৰ্মৰত মিয়া শ্ৰমিকৰ পৰিৱৰ্তে খিলঞ্জীয়া লোকক কৰ্মত নিয়োগৰ বাবে মালিক পক্ষক দাবী জনালে আটাচুৰ খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষাৰ দাবীত একত্ৰিত গোলাঘাটৰ একৈশটা জাতীয় জনগোষ্ঠীয় সংগঠনৰ একৈশটা জাতীয় জনগোষ্ঠীয় সংগঠনে দাবী পত্ৰ দিলে গোলাঘাটৰ জিলা আয়ুক্ত কিবা দফীয়া দাবীৰ সমৰ্থনত জিলা প্ৰশাসনৰ সৈতে আলোচনাত মিলিত সংগঠনকেইটাৰ প্ৰতিনিধি বীৰ লাচিত থানাৰ দুজন নেতাক আটক নগাঁও আৰক্ষী ধৃত বিতুপন শইকীয়া আৰু দৰ্পণ বৰা নগাঁৱৰ বৰবজাৰৰ মাছৰ বজাৰলৈ মিয়া অধ্যুষিত অঞ্চলৰ পৰা মাছ অনাত বাধা প্ৰদান কৰিছিল বীৰ লাচিত থানাৰ একাংশ সদস্য ঘটনাৰ সংগঠনটোৰ দুই নেতাক আটক কৰা হৈছে বুধবাৰেও নগাঁৱৰ পৰা শিৱসাগৰলৈ বন্ধ মাছৰ ৰপ্তানি উজনিত মিয়া খেদা অভিযানৰ বিৰোধিতাৰে ৰাজ্যত আৰম্ভ হৈছে মৎস্যজাহাজ নিজৰ স্থিতিত অটল নগাঁও মৎস্য ব্যৱসায়ী সন্থা নগাঁও মীন পালক সন্থাৰ সিদ্ধান্তক নামানে পাইকাৰী ব্যৱসায়ী সন্থা মীন পালন সন্থাৰ বিৰুদ্ধে গৰজি উঠিল নগাঁও পাইকাৰী মাছ ব্যৱসায়ী সন্থা খুব উজাৰিলে পাইকাৰী মাছ ব্যৱসায়ী সন্থাৰ সভাপতি মইনুল হকে নগাঁও মৎস্য ব্যৱসায়ী সন্থা প্ৰত্যাহ্বান উজনিৰ মৎস্যপালকৰ নগাঁৱত মাছ নহলে প্ৰভাৱ নপৰে উজনিত অসমীয়া মৎস্যপালকৰ ফিছাৰীৰ মাছেৰে ভৰিছে উজনিৰ তিয়কৰ মাছৰ বজাৰ যোৰহাটৰ বিভিন্ন বজাৰলৈ মাছ ৰপ্তানি কৰিছে অসমীয়া যুৱকে উজনিলৈ নগাঁৱৰ মাছ বন্ধে লাভান্বিত কৰিছে থলুৱা মৎস্য ব্যৱসায়ী মৰিয়নিলৈও বিগত দুটা দিনে নগাঁৱৰ পৰা অহা নাই মাছ নগাঁৱৰ মাছ অবিহনে মৰিয়নিৰ বজাৰত পৰা নাই বিশেষ প্ৰভাৱ বজাৰখনত বৃদ্ধি পাইছে থলুৱা মাছৰ চাহিদা শৃংখল চলিহাৰ প্ৰশংসাত পঞ্চমুখ হ'ল কংগ্ৰেছ নেতা আৰ বি শৰ্মা লাচিত থানাৰ নেতা শৃংখল চলিহাই জাতিৰ স্বাৰ্থত কাম কৰা বুলি মন্তব্য কৰিছে প্ৰাক্তন সাংসদগৰাকীয়ে শৃংখলে খিলঞ্জীয়া লোকক কৰ্মোদ্যমী কৰা বুলি মন্তব্য খেদা অভিযানক লৈ প্ৰতিক্ৰিয়া অসম যুৱ পৰিষদৰ কোনো লোকক খেদিলে জাতি সুৰক্ষিত নহয় বুলি মন্তব্য অগপৰ ভাতৃ সংগঠনটোৰ অহা মাহৰ প্ৰথম সপ্তাহৰ পৰা এ জি পিৰ জিলা কাৰ্যালয়ত দিয়া হ'ব মীন পালন পশুপালন কৃষি অন্য ক্ষুদ্ৰ ব্যৱসায়ৰ প্ৰশিক্ষণ নগাঁও মৎস্য ব্যৱসায়ী সন্থাৰ সিদ্ধান্ত সমালোচনা সাংসদ কামাখ্যা প্ৰসাদ দাসাৰ মৎস্য ব্যৱসায়ী সন্থাই ধৰ্ষণ কাণ্ডত কিয় গৰিহণা নিদিলে বুলি প্ৰশ্ন কাজিৰঙাৰ সাংসদগৰাকীয়ে হোজাইত গোৰ্খা সম্প্ৰদায় আয়োজন কৰা তীজ অনুষ্ঠানত অংশ ল'লে সাংসদগৰাকীয়ে 2019 পৰা ৰাজ্যত বন্ধ হৈ থকা লোকৰ আধাৰ কাৰ্ড খুলি দিলে কেন্দ্ৰীয় চৰকাৰে 935,682 জন লোকে এতিয়া আধাৰ কাৰ্ড পাব 27 লাখ ৰাজ্যত 935,682 জনে পোৱা নাছিল আধাৰ কাৰ্ড এই সকলো লোকক আধাৰ কাৰ্ড দিয়াৰ বাবে ইউ আই ডি এ আইক নিৰ্দেশ দিছিল ভাৰত চৰকাৰে 15-20 দিনৰ ভিতৰত এইসকল লোকে লাভ কৰিব আধাৰ কাৰ্ড এন আৰ চিত নাম থকা নথকাৰ সৈতে আধাৰ কাৰ্ডৰ কোনো সম্বন্ধ নাই বুলিও স্পষ্ট কৰি দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জনগাঁথনি সলনিক লৈ মুখ্যমন্ত্ৰীৰ মন্তব্য 28,000 বুথৰ 19,000 বুথৰ জনগাঁথনি সলনি হৈছে জনগাঁথনি সলনিক লৈ চৰকাৰে শ্বেতপত্ৰ প্ৰকাশ কৰিব এপ্ৰিল মে মাহৰ ভিতৰত শ্বেতপত্ৰ প্ৰকাশ কৰিব চৰকাৰে বাংলাদেশৰ পৰিস্থিতিৰ পাছত ভাৰত বাংলা সীমান্তৰ নিৰাপত্তা সন্দৰ্ভত প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী কৰিমগঞ্জত প্ৰৱেশ কৰি আটক হৈছে 3 অবৈধ বাংলাদেশী অসমৰ পৰা 50 জনৰো অধিক বাংলাদেশী কুপতে পঠিয়াইছে প্ৰশাসনে বাংলা সীমান্তত অধিক নিৰাপত্তাৰক্ষী মোতায়েন কৰা বুলি মন্তব্য মুখ্যমন্ত্ৰী ষ্টেমৰ মালিক মহবুল হকে ভুৱা অ বি চি প্ৰমাণ পত্ৰ লৈছিল বুলি সংবাদমেলত বিস্ফোৰক মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে কৰিমগঞ্জৰ পৰা অ বি চি ভুৱা প্ৰমাণ পত্ৰ উলিয়াইছিল বুলি মন্তব্য কৰি জিলা আয়ুক্তক গোচৰ কৰাৰ নিৰ্দেশ দিলে মুখ্যমন্ত্ৰীয়ে মহানগৰীৰ লাল গণেশত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তীব্ৰ প্ৰতিবাদ লখৰা নেপালী মন্দিৰ সংযোগী পথছোৱা মেৰামতি কৰাৰ বাবে প্ৰতিবাদ পথছোৱা মেৰামতি নকৰাৰ বাবে সংঘটিত হৈছে বহুকেইটা পথ দুৰ্ঘটনা যোৰহাটত বৃদ্ধি পাইছে নাৰীজনিত অপৰাধ জিলাত আগষ্ট মাহতে নাবালিকাৰ ওপৰত সংঘটিত হৈছে 5টাকৈ যৌন অপৰাধৰ ঘটনা ভুক্তভোগী পৰিয়ালৰ অভিযোগৰ ভিত্তিত পক্সো আইনৰ অধীনত ৰুজু হৈছে গোচৰ
মহানগৰী জালুকবাৰী আৰক্ষী জালত পৰিছে দুটাকৈ ড্ৰাগছ সৰবৰাহকাৰী জিতা নাছিৰ আলী আৰু সাদ্দাম হুছেইন বৰপেটাৰ পৰা বাছেৰে আহিছিল ড্ৰাগছ সৰবৰাহকাৰী আৰক্ষী জব্দ কৰিছে ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ শিৱসাগৰ জিলাৰ বহুকেইখন চৰকাৰী প্ৰাথমিক বিদ্যালয় বন্ধৰ নিৰ্দেশনাক লৈ সৰব ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি শিৱসাগৰ জিলাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শকৰ কাৰ্যালয় ঘেৰাও কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে ছাত্ৰ মুক্তি আৰু কৃষক মুক্তি সংগ্ৰাম সমিতি অসমলৈ অবৈধভাৱে সৰবৰাহ বাংলাদেশৰ ইলিছ মাছ বাংলাদেশৰ পৰিস্থিতিৰ বাবে বন্ধ হৈছিল ইলিছ মাছৰ ৰপ্তানি পশ্চিমবংগ সীমান্তৰে অবৈধভাৱে সৰবৰাহ হৈছে ইলিছ মাছ শিৱসাগৰত অসমীয়া ভাষাৰ হৰ্ডিং লগাবলৈ নিৰ্দেশ শিৱসাগৰ পৌৰসভাৰ শিৱসাগৰ পৌৰসভাই সাত দিনৰ সময়সীমা বান্ধি দিলে ব্যৱসায়িক প্ৰতিষ্ঠানসমূহক শিৱসাগৰৰ জাতীয় দল সংগঠনৰ দাবীত শিৱসাগৰ পৌৰসভাৰ এই সিদ্ধান্ত ভাৰত চীন সীমান্তৰ তাপিত ভংগৰ দুৰ্ঘটনাত নিহত তিনিজন সেনা জোৱান নিহত জোৱানকেইজন ডুমডুমাৰ ৰূপাইস্থিত 19নং গ্ৰেনেডিয়াৰ সীমান্ত প্ৰশিক্ষণ সামৰি তিনিচুকীয়ালৈ উভতাৰ পথত দুৰ্ঘটনাত পতিত হয় সেনাৰ বাহনখন নিহত সেনা জোৱানকেইজন হৈছে হাৱালদাৰ নিখাৰ সিং নায়ক মুকেশ কুমাৰ আৰু গ্ৰেনেডিয়াৰ আশিষ পাহাৰৰ পৰা দহ হাত বাগৰি পৰা সেনাৰ বাহনখন দুৰ্ঘটনাত গুৰুতৰভাৱে আন চাৰিজন সেনা জোৱানো আহত হৈছে টেকামাৰী খণ্ড উন্নয়ন বিষয়াৰ কাৰ্যালয়ত ভাৰপ্ৰাপ্ত গাণনিকক চাকৰিৰ পৰা নিলম্বন নিলম্বিত চৰকাৰী কৰ্মচাৰীজন ইমদাদুল হুছেইন 2023-24 বিত্তীয় বৰ্ষৰ এম জে এনৰেগা আঁচনিৰ ৰূপায়ণত অনিয়মৰ অভিযোগত বিভাগীয় শাস্তি তদন্তত পোহৰলৈ আহে সমগ্ৰ অনিয়ম সোণাপুৰ ৰাজচক্ৰৰ অন্তৰ্গত দক্ষিণ কামৰূপ ট্ৰাইবেল বেল্টৰ কচুতলী অঞ্চলৰ চৰকাৰী ভূমিত বাস কৰা অবৈধ দখলকাৰীসকলক উচ্ছেদৰ জাননী প্ৰশাসনৰ বেদখলকাৰী কাঠুৰৈ যাবলৈ মাইকযোগে ঘোষণা প্ৰশাসনৰ শনিবাৰে সন্দেহযুক্ত লোকসকলক উচ্ছেদৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিছিল ৰাইজে বহিৰাজ্যলৈ কৰ্মসূত্ৰে গৈ সন্ধানহীন ৰহাৰ বাৰপূজীয়াৰ নিৰাময় ডেকা নামৰ লোকজন 22 আগষ্ট তাৰিখে নীলকমল ডেকা নামৰ একে গাঁৱৰে যুৱকজনৰ হায়দৰাবাদলৈ এজন লোকে লৈ গৈছিল বিশাখাপট্টনমৰ এটা ষ্টেচনৰ নামিছিল নিৰাময় ডেকা আৰু সেই ষ্টেচনৰ পৰাই নিৰাময় ডেকা নিৰুদ্দেশ হয় আৰক্ষীয়ে কাক চাপিও সহায় নোপোৱাৰ অভিযোগ পৰিয়ালটো লোকজনৰ সন্ধান নোপোৱা দিশহাৰা হৈ পৰিছে পত্নী পুত্ৰ আৰু জীয়ৰী লোকজনৰ সন্ধান পালে 7099747256 নম্বৰ যোগাযোগ কৰিবলৈ অনুৰোধ জনাইছে ভুক্তভোগী পৰিয়ালটো দবকাৰ ভেলেওগুৰিত ভয়ংকৰ পথ দুৰ্ঘটনা বাইক আৰোহীক বচাবলৈ গৈ দুৰ্ঘটনাত পতিত হোৱা ট্ৰাক আহত ট্ৰাক চালকজনক ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত লংকা ডালমিয়াৰ পৰা নগাঁও অভিমুখে গৈ আছিল ট্ৰাকখন আজি পুনৰ শৈক্ষিক প্ৰতিষ্ঠানত চুৰিকাণ্ড এইবাৰ চুৰে দুৱাৰৰ তলা ভাঙি লৈ গ'ল চিলিং ফেনসহ বিদ্যালয় ঘণ্টা হাজো শিক্ষাখণ্ডৰ অন্তৰ্গত ৰামদিয়া উজানকুৰি মুছলিমপাৰা প্ৰাথমিক বিদ্যালয়ত চুৰিকাণ্ড এমাহৰ পূৰ্বেও এই বিদ্যালয়খনৰ চুৰৰ দলে সংঘটিত কৰিছিল চুৰিকাণ্ড চুৰে বিদ্যালয়খনৰ পৰা লৈ গৈছিল 5খনকৈ চিলিং ফেন সঘনাই বিদ্যালয়খনত সংঘটিত এটাৰ পাছত আনটো চুৰিকাণ্ডৰ ঘটনা এতিয়া বিমূৰত পেলাইছে শিক্ষক শিক্ষয়িত্ৰীসকলক হাইলাকান্দিৰ শিৱ উত্তৰ গাঁও হত্যাকাণ্ডৰ মুখ্য অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে বহিৰাজ্যলৈ পলায়নৰ চেষ্টা কৰাৰ সময়তে হাইলাকান্দি কাছাৰ সীমান্তৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মূল অভিযুক্ত চাইকুল ইছলাম লস্কৰ বিগত 12 আগষ্টত আনামুদ্দিন নামৰ ব্যক্তিজনক হত্যা কৰি পলায়ন কৰিছিল চাইকুলে মৰিগাঁৱত সংঘটিত এক পথ দুৰ্ঘটনাত এগৰাকী সাংবাদিকৰ মৃত্যু হৈছে নিশা ঘৰলৈ উভতাৰ পথত এক দুৰ্ঘটনাত মৃত্যু হয় ৰাতুল ডেকা নামৰ সাংবাদিকগৰাকী ৰাতুল ডেকাৰ মৃত্যুত মৰিগাঁও ঠোকৰ চাই মহানগৰীৰ জু তিনিআলি গীতানগৰ সংযোগী পথৰ দুৰৱস্থা ৰাজপথত খণ্ডাঘাটে ধূলিময় কৰিছে ৰাজপথ ধূলিৰ বাবে দৈনিক যন্ত্ৰণাৰ সন্মুখীন পথচাৰীৰ লগতে ব্যৱসায়ী আৰু স্থানীয় লোকসকল পানী আৰু গেছৰ পাইপৰ বাবে খন্দা হৈছিল গাঁতসমূহ অব্যাহত বাঘৰ আতংক নাম কামাখ্যা গাঁৱৰ জনাঞ্চলত বাঘৰ বিচৰণক লৈ আতংক শিলঘাট কামাখ্যা গাঁও সংযোগী পথ অতিক্ৰম বাঘৰ বাঘে পুনৰ ভক্ষণ কৰিলে এটা পোহনীয়া গাহৰি মঙলবাৰে নিশা ঢেকীয়াপতীয়াৰ বিচৰণক লৈ আতংকিত স্থানীয় ৰাইজ পোহৰলৈ আহিছে ঢেকিয়াজুলি নাহৰবাৰী বঙালীগাঁও কাণ্ডৰ ন ন তথ্য ধৃত আলী হুছেইন পূৰ্বৰে পৰা বহু অসামাজিক কাৰ্যত জড়িত অভিযোগ আছে পূৰ্বেও লম্পটটোৰ নিৰ্যাতনৰ সন্মুখীন হৈছিল 26 আগষ্টৰ ভুক্তভোগী যুৱতীগৰাকী তামোলপুৰত আক্ৰাছৰ প্ৰতাৰণা দিব কলা পতাকা উত্তোলন কৰি প্ৰতিবাদ সাব্যস্ত কৰে তামোলপুৰ জিলা আক্ৰাছৱে তামোলপুৰ জিলা সদৰৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ যোৱা পথত সংগঠনটোৱে উত্তোলন কৰে কলা পতাকা ৰৌতাত সদৌ অসম কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ কলা পতাকা উত্তোলন কৰি প্ৰতিবাদ সাব্যস্ত কৰে আক্ৰাছৱে মাৰ্জাৰ চুক্তি ৰূপায়ণ জনজাতিকৰণ আৰু পূৰ্বৰ কমতাপুৰ ৰাজ্য ঘূৰাই লোৱাৰ দাবী এই প্ৰতিবাদ আক্ৰাছৱে বঙাইগাঁৱত আক্ৰাছৰ কলা দিৱস পালন চহৰৰ বিভিন্ন স্থানত সংগঠনটোৱে কলা পতাকা উত্তোলন কৰি কলা দিৱস পালন কৰে কোচ ৰাজবংশীসকলক জনজাতিকৰণ নকৰিলে বিকল্প পথৰ সন্ধান কৰিব বুলি চৰকাৰক সকীয়াই দিয়ে সংগঠনটোৱে তামাৰহাটত আক্ৰাছৰ প্ৰতাৰণা দিৱস পালন তামাৰহাট গাঁও পঞ্চায়ত পাগলাহাট গাঁও পঞ্চায়তত উৰিল আক্ৰাছৰ কলা পতাকা কেন্দ্ৰীয় চৰকাৰৰ প্ৰতাৰণাৰ বিৰুদ্ধে গোৱালপাৰা জিলা আক্ৰাছৱে সাব্যস্ত কৰে তীব্ৰ প্ৰতিবাদ
গোলকগঞ্জ রাজচক্র বিষয়ার কার্যালয়ত আক্রাসু কলা পতাকা উত্তোলন ভারত সরকার বঞ্চনার বিরুদ্ধে প্রতারণা দিবস পালন আক্রাসু আক্রাসু কর্মী ভিন্ন স্লোগানের উত্তাল করে তোলে পরিস্থিতি দুধনৈত কোচ রাজবংশী ছাত্র সন্থার কলা দিবস পালন রাজহুয়া স্থানত কলা পতাকা উড়াই তীব্র প্রতিবাদ সাব্যস্ত করে দুধনৈ রাজচক্র বিষয়ার কার্যালয় প্রাঙ্গণত গোয়ালপাড়া জেলা আর দুধনৈ আঞ্চলিক আক্রাসুয়ে কলা পতাকা উড়াই কলা দিবস পালন করে প্রতিবাদ মুখর উমলিগড়ের পুরা বাংলা পথ নির্মাণ ঠিকাদারের দুর্নীতির অভিযোগ তুলে প্রতিবাদলে উলে আহিল দুর্নীতি বিরোধী যুব শক্তি নবনির্মিত বকিয়াল পুরা বাংলা পথ নির্মাণের অনিয়মর অভিযোগ গাজুলে ছাতিপুখুরী গাঁৱৰ কৃষিভূমিত অবৈধভাৱে ইটা ভাটা নিৰ্মাণক লৈ প্ৰতিক্ৰিয়া ইটা ভাটাটো নিৰ্মাণ কাৰ্য বন্ধৰ বাবে প্ৰশাসনক দাবী স্থানীয় সংগঠনত মৰি গাঁৱৰ পৰা গৈ এজন লোকে আৰম্ভ কৰিছিল ইটা ভাটাটোৰ নিৰ্মাণ কাৰ্য অসম বিধানসভাৰ শৰৎকালীন অধিৱেশনৰ তৃতীয়টো দিনত প্ৰশ্নোত্তৰ কালেৰে আৰম্ভ সদনৰ কাম কাজ জলসম্পদ বিভাগৰ 2024-25 বৰ্ষৰ পৰিপূৰক দাবী মঞ্জুৰী প্ৰস্তাৱ উত্থাপন মন্ত্ৰী পীয়ুষ হাজৰিকা বিধানসভা জলসম্পদ বিভাগৰ বাজেট প্ৰস্তাৱ কংগ্ৰেছৰ তুলনাত বিজেপিৰ দিনত বেছি ধন খৰচ কৰা বুলি দাবী বিভাগীয় মন্ত্ৰী পীয়ুষ হাজৰিকাৰ বিজেপিৰ দিনত মাত্ৰ 60টা মথাউৰিহে ভাঙিল বুলি দাবী মন্ত্ৰীজনৰ প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তক সাক্ষাৎ ৰাজ্যসভাৰ নৱনিৰ্বাচিত সাংসদ মিশ্ৰ ৰঞ্জন দাসৰ বুধবাৰে দিছপুৰৰ চৰকাৰী আবাসত উপস্থিত হৈ মিশ্ৰ ৰঞ্জন দাসে বুজ ল'লে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ স্বাস্থ্য ৰাজ্যৰ সাম্প্ৰতিক পৰিস্থিতিক লৈ প্ৰতিক্ৰিয়া বিজেপিৰ শেহতীয়া পৰিস্থিতিৰ বাবে কংগ্ৰেছৰ সমালোচনা বিজেপি নেতা ৰঞ্জিত শৰ্মা আৰু পংকজ বৰবৰাৰ এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈকো কটাক্ষ বিজেপিৰ এজন জিলা সভাপতিৰ বিৰুদ্ধে সৰব বিৰোধী দলপতি দেৱব্ৰত শইকীয়া নিয়াখেদা অভিযানৰ সুযোগ লৈ জিলা সভাপতিগৰাকীয়ে 13জন শ্ৰমিকক মাৰপিট কৰি খেদি দিয়াৰ অভিযোগ দোষীৰ বিৰুদ্ধে চৰকাৰৰ ব্যৱস্থা গ্ৰহণৰ দাবী কংগ্ৰেছৰ শিৱসাগৰৰ শ্ৰমিক প্ৰহাৰৰ ঘটনাত প্ৰতিক্ৰিয়া বিজেপি বিধায়ক সুশান্ত বৰগোহাঁই তদন্ত হলেহে সকলো কথা পোহৰলৈ আহিব বুলি মন্তব্য কৰিলে থাউৰাৰ বিধায়কজনে বিজেপিৰ দলটো বদনাম কৰিবলৈ মাজে সময়ে এনেধৰণৰ ষড়যন্ত্ৰ চলি থাকে বুলি মন্তব্য অসম চুক্তিক লৈ বিধানসভাত সৰব বিৰোধী দলপতি দেৱব্ৰত শইকীয়া চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধিৰ দাবী তোলাই বিৰোধী কংগ্ৰেছে মুখ্যমন্ত্ৰীৰ প্ৰতিবাদ মুখৰ অসমৰ দাবী অহাৰ হোৱাৰ অভিযোগ দেৱব্ৰত শইকীয়া বিধানসভাত অসম চুক্তি ৰূপায়ণ সন্দৰ্ভত প্ৰশ্ন বিৰোধী বিধায়কৰ বিভাগীয় মন্ত্ৰী অতুল বৰাৰ প্ৰশ্ন অসন্তুষ্ট কংগ্ৰেছ বিধায়ক ৰেকিবুদ্দিন আহমেদৰ বিজেপি চৰকাৰে অসম বাংলাদেশ সীমান্ত চিল কৰা ব্যৰ্থ হোৱা বুলি মন্তব্য ৰেকিবুদ্দিন মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৰব মীৰাব থাকে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে কংগ্ৰেছৰ প্ৰতিবাদ অব্যাহত থাকিব বুলি সকীয় নিদি মুখ্যমন্ত্ৰীক জিৰণি ল'বলৈ আহ্বান জনালে মহিলা কংগ্ৰেছৰ সভানেত্ৰীগৰাকীয়ে পল্লৱলোচন দাসক অসম ৰাজ্যিক পৰিবহণ নিগমৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়াৰ পাছতে বিহালীত ব্যাপক চৰ্চা পল্লৱলোচন দাসক বিহালীত প্ৰাৰ্থিত্ব দিবলৈ পুনৰ দাবী উত্থাপন কৰিছে পল্লৱপন্থী বিজেপিয়ে সাংসদ ৰঞ্জিত দত্তৰ বিৰুদ্ধে বিজেপি কৰ্মীসকলে উত্থাপন কৰিছে গুৰুতৰ অভিযোগ সাংসদ ৰঞ্জিত দত্তই লোকসভা নিৰ্বাচনৰ সময়ত বিহালী উপ নিৰ্বাচনৰ টিকট দিয়াৰ নামত ধনৰ লেনদেন কৰাৰ অভিযোগ একাংশ বিজেপি কৰ্মীয়ে ত্ৰিপুৰাত বানত মৃত লোকৰ সংখ্যা 31জনলৈ বৃদ্ধি ৰাজ্যখনৰ বান পৰিদৰ্শন কেন্দ্ৰৰ প্ৰতিনিধি দলত এতিয়াও বিপদসীমাৰ ওপৰে বৈ আছে সোণামুৰাৰ গুমটি নদীৰ জলপৃষ্ঠ ৰাজ্যখনত স্থাপন কৰা হৈছে মুঠ 492টা সাহাৰ্য শিবিৰ আশ্ৰয় শিবিৰত আছে 72,000ৰো অধিক লোক 30 আগষ্টত বিজেপিৰ যুগ দিৱস চম্পাই চৰেণ এই ঘোষণা অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰী হেমন্ত চৰেণৰ বিৰুদ্ধেও বিস্ফোৰক অভিযোগ মুখ্য চম্পাই চৰেণৰ বিৰুদ্ধে চোৰাংচোৱা লগোৱাৰ অভিযোগ অসমৰ মুখ্যমন্ত্ৰী ভাৰতীয় শ্বেয়াৰ বজাৰত অভিলেখ নিফটি ফিফটিয়ে গঢ়িলে নতুন অভিলেখ নিফটি ফিফটিয়ে স্পৰ্শ কৰিলে 25,100 ঘৰ চেঞ্চক্সৰ 230 পইণ্ট উত্থান আই টি ছেক্টৰ সূচাংকৰ 2% উত্থান মিজোৰামৰ আইজলত ভয়ংকৰ ভূমিস্খলন আইজলৰ ফানংগং অঞ্চলত সংঘটিত হৈছে ভূমিস্খলন ভূমিস্খলনত কেইবাটাও ঘৰ ক্ষতিগ্ৰস্ত হোৱাৰ লগতে পথৰ কাষত ৰখাই থোৱা কেইবাখনো দুচকীয়া বাহন বোকাত পোত গৈছে ৰাজ্যখনত অব্যাহত থকা নেৰানেপেৰা বৰষুণৰ বাবে সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি হাই এলাৰ্ট জাৰি কৰিছে প্ৰশাসনে আইজলৰ সকলো বিদ্যালয় বন্ধৰ ঘোষণা কৰিছে আয়ুক্তই কলকাতাত বিজেপিৰ 12 ঘণ্টীয়া বন্ধৰ প্ৰভাৱ বন্ধৰ মাজতে ৰাজপথলৈ ওলাই আহিল বিজেপি নেতাকৰ্মী মঙলবাৰে নৱান্নত প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষীৰ লাঠিচালনাৰ বিৰুদ্ধে টি এম চি চৰকাৰৰ বিৰুদ্ধে ক্ষোভ বিজেপি কলকাতাৰ জঘন্য কাণ্ডত মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ পদত্যাগ দাবী বিজেপিৰ চিকিৎসকৰ ধৰ্ষণ হত্যাকাণ্ডৰ তদন্তত মমতা চৰকাৰৰ গাফিলতিৰ অভিযোগ বিজেপিৰ মঙলবাৰৰ প্ৰতিবাদত আহত কেইবাজনো বিজেপি কৰ্মী ৰাজ্যসভাতো এন ডি এ লাভ কৰিলে সংখ্যাগৰিষ্ঠতা শেহতীয়া ৰাজ্যসভা নিৰ্বাচনত 9গৰাকী বিজেপি আৰু 2গৰাকী মিত্ৰজোঁটৰ প্ৰাৰ্থী নিৰ্বাচিত হোৱাৰ লগে লগে এন ডি এ ৰাজ্যসভাতো অৰ্জন কৰে সংখ্যাগৰিষ্ঠতা ৰাজ্যসভাৰ 12খন আসনত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে 12গৰাকী প্ৰাৰ্থী গুজৰাটত বানৰ সময় ৰাজ্যখনত কেইবাখনো জিলাত বানে চলাইছে সংহাৰী বিধ্বংসী বানত এই পৰ্যন্ত 7জন লোকৰ মৃত্যু হোৱাৰ লগতে 300ৰো অধিক লোকক বানৰ কবলৰ পৰা উদ্ধাৰ কৰিছে উদ্ধাৰকাৰী দলে
বাক্সাৰ হালবাৰী জিলা প্ৰশাসনৰ সামাজিক সজাগতা সভা সজাগতা সভাখনত ৰাজ্যৰ শিহুতীয়া পৰিস্থিতিৰ বিষয়ে বিতংভাৱে আলোচনা কৰাৰ লগতে গাঁৱে ভূঞে প্ৰচলিত মাৰাত্মক ড্ৰাগছৰ বিৰুদ্ধে সকলোকে সজাগ আৰু সচেতন হবলৈ আহ্বান জনায়। দীৰ্ঘ 52 বছৰ পিছত পৰিয়ালৰ সৈতে মহামিলন ঘটিল। 20 বছৰ বয়সত ঘৰৰ পৰা ওলাই যোৱা মৰাণ লেঙেৰীৰ লাহোৱাল গাঁও নিবাসী দিনচুকীয়া বিগত 20 বছৰ নেপালৰ মুক্তিনাথ মন্দিৰত সন্ন্যাসী ৰূপত আছিল দিনচুকীয়া। জামুগুৰি হাতত অনুষ্ঠিত হ'ল 269 বছৰীয়া গৌৰৱ উজ্জ্বল বোকা খচা ভাওনা। বোকা খচা ভাওনাত গঞা ৰাইজ যুৱকসকলে হৰিনাম গাই ধূপ ধূনা নৈবদ্য আগবঢ়াই বোকাত ঘি মাখন লবণো ঢালি সু ভক্তিৰে নিৰ্দিষ্ট গীত পৰিৱেশন কৰে। 122 বছৰ গৰাকা বাক্সাৰ পুৰণি দৌল মন্দিৰত নন্দোৎসৱ উদযাপন। বাক্সাৰ মুছলপুৰৰ সমীপৱৰ্তী ভূপাৰাত বিগত 122 বছৰ ধৰি পালন কৰি আহিছে নন্দোৎসৱ। নন্দোৎসৱ উপভোগ কৰিবলৈ ভিৰ লাগিল জিলাখনৰ ভিন্ন প্ৰান্তৰ লোকৰ। অসম সাহিত্য সভাৰ অধিৱেশনত বাণিজ্য মেলাৰ বিপৰীতে অনুষ্ঠিত হ'ব বিজ্ঞান প্ৰদৰ্শনী মেলা। এইবাৰৰ পৰা সাহিত্য সভাৰ সৈতে সংযুক্ত হ'ব অসম চৰকাৰৰ বিজ্ঞান প্ৰযুক্তি বিভাগ। এই মন্তব্য বিভাগীয় মন্ত্ৰী কেশৱ মহন্ত। সামাজিক সদনৰ ৰাজহুৱা প্ৰেক্ষাগৃহত মত বিনিময় অনুষ্ঠান। জিলাখনৰ 157খন বিদ্যালয়ৰ নৱম আৰু দশমৰ পাৰদৰ্শী ছাত্ৰ ছাত্ৰীসকলে অভিজ্ঞতা পুষ্ট সমল ব্যক্তিসকলে মত বিনিময় কৰে। অসুস্থ শিৱসাগৰৰ বিধায়ক অখিল গগৈ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পাতালত ভৰ্তি কৰোৱা হৈছে। অখিল গগৈ বিধায়কজন যথেষ্ট পৰিমাণে দুৰ্বল হৈ পৰিছে বুলি চিকিৎসকে জানিবলৈ দিছে। তিনিচুকীয়া চলিহানগৰৰ বুধবাৰে অৰুণাচল চৰকাৰৰ পুঁজিৰে নিৰ্মাণ কৰা এটি আটকধুনীয়া অৰুণাচল ভৱন শুভ উদ্বোধন কৰে অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে। ধেমাজিত অসমীয়া গীতৰ তালে তালে নাছিলে 70 বছৰীয়া কোৰিয়ান বৃদ্ধা। বুধবাৰে ধেমাজি চাৰিআলিৰ সমীপৰ ব্লক বহুমুখী ভৱনত ধেমাজি জিলাত ভিগেন ইণ্ডিয়াৰ 16 সংখ্যক প্ৰতিষ্ঠা দিৱস পালন কৰা হয়। বিজনেছ সাৰাগাঁৱত স্থাপন হ'ব 2টা প্ৰকল্প। বিজনেছ ৰাজহ চক্ৰ বিষয়া কমলজিৎ শৰ্মাৰ সংবাদমেলযোগে সদৰি কৰে। বিজনেছ পৌৰসভাক আবণ্টন দিয়া 10 বিঘা মাটিত স্থাপন কৰা হ'ব প্ৰকল্প 2টা। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। দেশৰ 1 নম্বৰ নিউজ প্লেটফৰ্ম।